हेलो गाइस মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই মাছৰ ৰেচিপি এটা লৈছো আপোনালোকৰ বাবে। মাছ ভাপত দিয়া বহুত হেলদি হয়, টেষ্টিও হয়। বলক তেতিয়া হলে বনাই লওঁ। মাছ ভাপত দিবৰ কাৰণে মই বস্তুকেইটা প্ৰথমে দেখাই লৈছো। এয়া মাছ লৈছো 4 পিস। যিকোনো মাছ হলেই হ'ব। মই এয়া কচ মাছ লৈছো আৰু এফালে লৈছো অকনমান এয়া খৰিচা আৰু এইফালে এয়া চামুচ জলকীয়া গুৰি আৰু এইফালে নহৰু দুফুটামান লৈছো আৰু এটা পিয়াজ এডোখৰ আদা আৰু চামুচ এয়া জালুকৰ গুৰি আৰু এইফালে লৈছো অকনমান মিঠাতেল আৰু এয়া নিমখ আৰু এয়া দুটামান পদিনাৰ আগ লৈছো আৰু দুটা জলকীয়া আৰু এইফালে নৰসিংহৰ আগ দুটামান। এইখিনি বস্তু হলেই মোৰ হৈ যাব। এতিয়া মই বস্তুখিনি ধুনীয়াকৈ ৰেডি কৰি লওঁ। এয়া মই প্ৰথমে বাটি এটাত মাছ কিডোখৰ দি লৈছো। এতিয়া ইয়াতে অকনমান নিমখ দিছো। এতিয়া এয়া আদা নহৰু থেতেলিয়াই ললো অকনমান এয়া দি দিলো। এতিয়া লগতে এয়া পদিনা পাত আৰু এয়া নৰসিংহ পাতো দি দিলো। এয়া জালুকৰ গুড়া আৰু এয়া জলকীয়া গুড়া। এতিয়া এয়া মিঠাতেলখিনি দি দিলো। খৰিচাও দি ললো আৰু এয়া পিয়াজখিনি মই পিহনাত পিচি ললো। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লম। এয়া মিক্স কৰা হৈ গ'ল। এতিয়া মই 20 মিনিটৰ কাৰণে ৰেষ্ট হ'ব দিম। মোৰ মাছখিনি 20 মিনিট ৰেষ্ট হৈ গ'ল। এতিয়া মই এটা টিফিন বাটি লৈছো। টিফিন বাটিত মাছখিনি ভৰাই লম। মাছখিনি ভৰাই হৈ গ'ল। এতিয়া ইয়াতে দিম জলকীয়া আপোনালোকে কাটিও দিব পাৰে। মই গোটাকেহে দি লৈছো, পিছত আমি সানি লম। এয়া হৈ গ'ল। এতিয়া এয়া টিফিনৰ মুখনিখন লগাই দিলো। এয়া মই প্ৰথমে এটা কুকাৰ লৈ লৈছো। এতিয়া কুকাৰটোত এগিলাচ মই ঠাণ্ডা পানী দি লম। এতিয়া ষ্টেণ্ড এডাল ভৰাই দিম। ষ্টেণ্ড নাথাকিলে কিবা প্লেট ভৰাই দিলেও হ'ব। মই এডাল ষ্টেণ্ড ভৰাই দিছো। এয়া ভালকৈ তিতা নাই। মই পানী আৰু অলপ ভৰাই দিম। এয়া পানী আকৌ অকণমান দি দিলো। হৈ গ'ল। এতিয়া ইয়াতে মাছ ভৰাই ৰখা টিফিনটো ভৰাই দিলো আৰু এয়া মুখনিখন লগাই দিলো। এতিয়া মই 6টা-7টা চিটি আহিবৰ কাৰণে গেছত উঠাই দিম। হৈ গ'ল। মই এতিয়া গেছত উঠাই লওঁ। এয়া মই 10টাই চিটি দি দিলো। এতিয়া গেছৰ জুইটো অফ কৰি দিলো। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে ইয়াতে ৰাখি থৈছো। এয়া কুকাৰটোৰ পৰা টিফিনটো উলিয়াই আনিছো। খুব গৰম হৈ আছে। কাপোৰ এখনে ধৰি উলিয়াই আনিলো। টিফিনৰ ৰং বেলেগ হৈ গ'লগে। খুলি দেখাম এতিয়া আপোনালোকক।
এয়া টিফিনটো চুব পৰাকৈ ঠাণ্ডা হৈছে আৰু মই এতিয়া আপোনালোকক খুলি দেখাইছোঁ এয়া মাছে পুৰা তেল এৰি দিলে এয়া চাওকচোন কিমান ধুনীয়া হৈছে বহুত টেষ্টি হয় এনেদৰে আপোনালোকেও বনাই কেতিয়াবা খাই চাবচোন আৰু এয়া খাব পৰা হৈ গ'ল এতিয়া আমি ধুনীয়াকৈ সজাই লওঁ এয়া ভাত সাজ এনেকৈ সজাই ল'লোঁ আৰু এতিয়া লৈ ল'ম এয়া মাছ ভাপত দিয়া এয়া জোলো অকণমান লৈ লৈছোঁ এয়াই আছিল আমাৰ আজিৰ ভাত সাজ আপোনালোককো দেখাই দিলোঁ এয়া মৰিচা শাকৰ দালি আৰু এইফালে কুন্দুলি আৰু সৰু আলুৰ ভাজি লগতে অকণমান চালাড আৰু এয়া অকণমান ভেকুৰী আচাৰ লৈ ল'লোঁ এতিয়া আমি খাই লওঁ মোৰ মাছ ভাপত দিয়া ৰেচিপিটো যদি ভাল লাগিলে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই